আৰু যদি ভালকে শিকি লওঁ মই পাৰিম। হ'বচোন, শিকাৰ আগতে হাত ভৰি ভাঙি নল'ব দিয়ক। এই লালি কল আৰু লিমান লকাল আছে মালিক, কোন আপুনি? মই অন্ধ যে মই আপোনাক দেখা নাই, মই কাকোৱে দেখা নাই। কি কথা কৈছে বাৰু? কানে নুশুনে? বহিয়া কি কথা কৈছে বাৰু? লণ্ডন নেকি লুডিছে? মই অন্ধ নেকি সুধিছে? মই অন্ধ নেকি সুধিছে? মই অন্ধ, মই জন্ম আগৰ পৰাই অন্ধ। মোৰ আই অন্ধ, মোৰ আইতাই অন্ধ, মোৰ বৰপিতা অন্ধ, মোৰ ককা অন্ধ, মোৰ আজু ককাও অন্ধ, মোৰ পেহা অন্ধ, মোৰ পেহীদ অন্ধ, মোৰ খুৰা অন্ধ, মোৰ দাদা অন্ধ। এ ৰবহে, মোৰ গোটেই খানদানটোৱে অন্ধ। কেইটা আছে সুধিছে? মই আঙুলি চাঙুলি দেখা নাই, মই অন্ধ যে। আপুনি কোন? আপুনি কোন? কি কৈছে বাৰু? মালিক, মালিকৰ ঘৰ চাফা কৰে। তাৰমানে ই কাম কৰা লোৱা ভয় খোৱা মাৰিছে। মালিকৰ ঘৰত কিমান মাছ আছে? এই ৰহ, এই মালিক, মালিক, মালিকৰ ঘৰত এই কিমান মাছ আছে? কিমান টকা? টকা কিমান? মই তোক ঢেৰ টকা দিম, ঢেৰ টকা। তই কাম কৰি কেই টকা পাওঁ? মই তোক ঢেৰ টকা দিম, ঢেৰ টকা। মই দিম, মই দিম, তোক দিম। হে, বুজি পাই গ'ল, বুজি পাই গ'ল। মই ঢেৰ দিম, ঢেৰ দিম, ঢেৰ দিম। মই দিম, ঢেৰ টকা দিম। সৰফৰা গৈছে। ঐ, বৰ সোনকালে বুজি পালে ও। ঐ, গাতটো কিন্তু দ আছে হলে দেই। মাল উলিয়াবলৈ কষ্ট কৰিব লাগিব। সোণেৰে সজোৱা পজা জহি খহি যা, কোনে আজি পাৰিবহি? আমাৰ ঘৰখনৰ অৱস্থা এই জুবিনদাৰ গানটোৰ লগতহে মিলিছে আৰু। ঘৰৰ অৱস্থা চাৰি বছৰ আগতে যি আছিল একেই, কোনো সাল সলনি নাই আৰু। দেউতাৰতো কোনো কাণসাৰেই নাই, চোৱা চিতা কৰা কোনো ভাল মানুহ এটা নাই। মই থকাৰ অৱস্থাত কিবা এটা কৰি থৈ যাব লাগিব, কি কৰা যায়? এটা পৰিৱৰ্তন লাগে মানে। আমাৰ এই গেটখনৰ ওচৰতে এটা ছিকিউৰিটি ৰুম বনাই দিওঁ, ছিকিউৰিটি এটা ৰাখি দিম। আমাৰ ঘৰৰ মানুহবোৰ ওলোৱা সোমোৱা কৰিলে সি চেলুট দিব, আৰু কোনোবা যদি আহে কিয় আহিছে, কেলৈ আহিছে, কাক বিচাৰিছে, এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান কৰিব। আৰু মেটেল ডিটেক্টৰ এটা দি দিম, বডি চডি চেক কৰিব পাৰোঁ। আৰে, ষ্টেণ্ডাৰ্ডটোৱে বেলেগ হৈ যাব দেই, কিবা এটা হ'ব কিন্তু। অ, দাদা ডিউটিলৈ যায়? ৰা বুচ্ছ, ইংৰাজীত কথা আকাশাৰ আছে, ডিউটি ইজ বিউটি গগৈ। বাহ, কি ডিউটি ইজ বিউটি গগৈ হে? আ বিউটি গগৈ? অ কলিতাদা, ইয়াত গগৈ ক'ৰ পৰা আহিলে? ডিউটি ইজ বিউটি মানে সুন্দৰ, ইয়াত গগৈ নাই নহয়। এই একেহে, মুঠতে মই হ'লো মোষ্ট ৱান্টেড ডিউটি মেন, মানে মোৰ দৰে ডিউটি কৰা মানুহ অসমত নাই। আপুনি কি ডিউটি কৰে মই জনা আছে দিয়ক। দাদা, এটা কাম কৰিবহে, আপুনি ডিউটিহে কৰিব লাগে।
আমাৰ এই গেটৰ মুখতো ৰৈ ডিউটি কৰিব পাৰিব। আপুনি এটা কাম কৰিব লাগিব, অহা যোৱা মানুহখিনিক চেক কৰিব লাগিব, নাম ঠিকনা সুধিব লাগিব, আৰু মই যেতিয়া অহা যোৱা কৰিম মোক চেলুট মাৰিব লাগিব। অ মুন, কি ক'লা তুমি? মই অসমৰ আটাইতকৈ ৱান্টেড পুলিচ হৈ তোমাৰ গেটৰ ওচৰত মই ডিউটি কৰি থাকিম? আৰে ৰাস্তাটোৱে চাদাহে মাৰি থাকে, মই দেখা নাই। মা কচম, তুমি মোক এই ব্যৱহাৰ কৰিলা? অ মুন, বহুত দুখ পাইছো বুঝছনা, তুমি চাবা আৰু দুই তিনি বছৰমান পিছত বুকুত ৰাষ্ট্ৰপতিৰ পদক লটকাই ল'ম। তুমি কি বুলি ভাবছ? এনাই অপমান কৰিব নাপৈ বুঝছ, মই তোমাক বহুত ভাল ল'ৰা বুলি ভাবিছিলো। মোক তুমি এনাই অপমান কৰিব বুলি মই জীৱনতো ভবা নাছিলো, সদায় ভাবিছো মই। হৰি আহকহে চুমা এটা খাই পঠিয়াও। অ মা, আপোনাৰ ফটোখন ইয়াত মালা পিন্ধাই থৈ দিব লাগিছিল নেকি? হয়নে? মোৰ ফটোখনত মালা পিন্ধাই থবা। খবৰদাৰ, আৰু এই কেওটক পালে নহয়, মই ঠিক শিক্ষা দিলো হয়। মালা পিন্ধাই থয়, কিহে লেকচাৰ, অকল আৰু লেকচাৰহে দি থাকা। অৱশ্যে কামো একো নাই, কিনো কৰিবা হয়নে? ঘৰখনত যে কিবা নতুন চিন্তা এটা কৰিব পাৰি সেইটো কেতিয়াবা ভাবিছা নাই? নাই, ক'ত ভাবিব, জানিলেহে। কি ভাবিব নোৱাৰা, কি ভাবিব নোৱাৰা, পিতিকে আহি আপুনি তেনেকে কি কৈ দিলে? হে পাগল, তোমাক কোৱা নাই নহয়, মাকে কৈছো। অ মোক নক'ব কিন্তু। অ মা, আপোনাৰ ফটোখন ইয়াত থাকিব লাগিব, কৈ দিছো মই। ঐ কি কৈ গ'ল তাই, মোৰ ফটোত মালা পিন্ধাই? অ ঐ ছোৱালী, তোমাৰ চৈধ্য গোষ্ঠীৰ ফটোত মই মালা পিন্ধাম, দেখিছ? তোৰ ঘনিয়াৰে মোৰ ফটোত মালা পিন্ধাই। অহ, নালাগে মালা পিন্ধাব, অফিচৰ পৰা কোনো নাহে, তেওঁলোকে চাগে এনেও তোমাৰ আত্মাৰ সদগতিৰ কাৰণে অলৰেডি শোকসভা পাতিলেই। কি, মোৰ আত্মাৰ সদগতি? হ'ব দিয়াচোন। আচ্ছা এটা কথা কোৱাচোন, তুমি দিনটোত কি কৰা? কাম কৰোঁ আকৌ। নাই নাই, কাম কৰা বুজি পাইছোঁ, মানে নিজৰ কামকেইটাৰ বাহিৰে আৰু বেলেগ কাম কি কৰা? একো নকৰোঁ। একোতো নকৰাই? নকৰোঁ, আগতে বহুত কাম কৰিলোঁ, এতিয়া মই আৰাম কৰিম। তহঁতক ডাঙৰ কৰোঁতে কিমান কষ্ট কৰিলোঁ পাহৰিলি নেকি? নাই নাই নাই, কিয় পাহৰিম কচোন, একদম পাহৰা নাই। অমা তুমি আৰাম কৰা, একদম আৰাম কৰা, মোৰ একো আপত্তি নাই, ঘৰৰ সকলো ভিতৰুৱা কাম এই কৰিব আকৌ, এক আনিছো কেলে ইমান পইচা পাতি খৰচ কৰি। আই ঐ দেহি মোৰ সোণটো, তোৰ পৰা মই এইটোৱে আশা কৰিছিলোঁ। আৰে ল'ৰা কাৰ? আই ঐ মাকৰ প্ৰতি ইমান চিন্তা তাৰ? আই ঐ চিন্তা নকৰিম কেলে কোৱাচোন, বুইছা মই মানে ভাড়াঘৰৰ চিন্তাও কৰিছোঁ, নতুনত্ব এটা লাগে, মানে চেঞ্জ এটা লাগে। আরে লাগেতো, চেঞ্জ এটা লাগে। তার মানে মই মানে ভাবিছো ভাড়াঘরখনৰ গেটৰ মুখত আমাৰ এজন সিকিউৰিটি লাগে, সেইটো এজন নহয় এজনীও হ'ব পাৰে। ঠিক কৈছ, ৰাখ, মোৰ পুৰা সমৰ্থন আছে। আছে ন, এ হেৰি হ'ল, তার মানে বাহিৰৰ পৰা ৰাখিলে আকৌ পইচাহে খৰচ হ'ব হে। তুমি এটা কাম কৰা, ড্ৰেছ চেছ সব মই গোটাই দিম, ওলাবা, এই বাহিৰত ৰৈহে থাকিব লাগে ধুনীয়াকৈ গেটৰ ওচৰত, তুমি সিকিউৰিটি হৈছো, এনে থিয় হৈহে থাকিব লাগে, ঘৰৰ কামটোতো একো কৰিব নালাগে। হে ৰচোন ৰ, কি কলি তই, মই সিকিউৰিটি হৈ থাকিব লাগে ভাড়া ঘৰত, মাৰক তই সিকিউৰিটি ৰাখ। ৰবা ৰবা, হ'ব মই বেলেগক ক'ম আৰু, এনেই থকাতকৈ কাম এটা দি চাইছিলোঁ, নকৰা নাই ঘৰখনৰ যে, মানে আৰু কি হ'ব। আমি মানে মানে তোৰ কথা যে কিবা কৈছে, তই কেনেকে গম পালি? নাকান্দিবা নাকান্দিবা, মোরে মস্ত কয় না। তেরিকা তোর কথা বিলাক বুঝাটো বড় টান নহয়, তেরিকা কি হল? অ' এইটোৱে চব কথা লগাই দিলে হ'বলা,
খা বাপেকে এতিয়া কি কৰোঁ? মই একো দেখা নাই, মই একো দেখা নাই। মায়াৰ বজাৰ ও বজাৰ ও গধূলি হোন এয়া আমিহে তই কি কৈ আছিলি ওপৰত কি হ'ল? ই যি কৈছে চব মিছা। আমি মানে তাত আমি তাত মানে তোৰ কথা যে কিবা কৈছে তই কেনেকৈ গম পালি? অ মানে হেৰি হ'ল, মই অন্তৰ্দৃষ্টিৰ পৰা গম পাই যাওঁ। এতিয়া আপুনি যে মোৰ বুকুখন চাইছে সেই কথাটো মই গম পাই গৈছোঁ। ভগৱানে তেনেকুৱা কি ক'ব খুজিছ ঠিকছে নকওঁ কিয়? তোমাৰ পূৰ্ণিমাৰ যোন যেন মস্ত মুখখনত অমাৱস্যাৰ কলীয়া চাহ কিয় নকব? নকওঁ, তুমিয়ে কোৱা। এজনীয়ে ড্ৰয়িং ৰুমত মোৰ ফটো আঁৰি থয়। আৰে ভালহে, ড্ৰয়িং ৰুমত ফেমাছ মানুহৰ ফটোহে আঁৰা যায়। যেনে ধৰা ভূপেন হাজৰিকা, নৰেন্দ্ৰ মোদী, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া ছাৰ, হয়নে? ফটোত বোলে মালাও আঁৰি দিব। এই মূৰ্খ, মালা পিন্ধোৱাটো কি ডাঙৰ কথা? হৈৰা, ডাঙৰ মানুহকহে মানুহে মালা পিন্ধাই। দেখা নাই ইলেকশ্যন জিকাৰ পিছত কেনেকৈ জিকা মানুহটোক সকলোৱে মালা পিন্ধাই? হা, পৰীক্ষাত যে তোমাৰ ফাৰ্ষ্ট হয় ছেকেণ্ড হয় ষ্টেণ্ড কৰাবিলাকক সংগঠনবিলাকে যে এই মালা পিন্ধাই সম্বৰ্ধনা জনায়, সিহঁতে যে এনেকৈ এনেকৈ ফটো উঠে, তাৰপিছত সিহঁতে বাহিৰলৈ পঢ়িব গুচি যায়, তাতেই পঢ়া পাছ কৰি তাতেই চাকৰি কৰে, তাতেই বিয়া বাৰু কৰায়, তাতেই থাকি যায়, অসমলৈ ঘূৰি নাহে, অসমৰ একোডাল লাভ নহয়। দেখিছানে? দেখিছোঁ, দেখিছানে, কথাবোৰ মই চিন্তাই কৰা নাছিলোঁ। তেতিয়াহ'লে এডাল মালাৰে নহ'ব, এসোপামান মালা লাগিব। মালাৰ ফলত ফটোখন একেবাৰে নেদেখা হৈ যাব লাগিব। কিন্তু এটা কথা, কেওটক মই সুধাই নেৰো, ইমান সন্মান কৰোঁ, কেৱল মোকহে মাৰিবলৈ পালে। আৰে নেৰিবা, তেওঁতক যি মন যায় য'তে মন যায় তাতে ক'বা, তাৰ বাবে মই তোমাক ফুল আজাদি দিছোঁ। সন্ত্ৰাসবাদীৰ প্ৰতি যেনেকৈ সেনাবাহিনীক আজাদি দিয়া হয়, পাৱাৰ দিয়া হয়, ময়ো তোমাক দিছোঁ। দেখা, দেখা মাত্ৰেই গুলি কৰি দিম, দেখা মাত্ৰেই গুলি কৰি দিম। কিন্তু মোৰ আকৌ বন্দুক নাই নহয়, হেৰি আনি দিয়ক বন্দুক এটা, মোক একেবাৰে ডাঙৰ বন্দুক আনি দিয়ক। হে তেৰিকা, পৰা হ'লে কেওঁতক মাৰিবলৈ মই তোমাক ডাঙৰ বন্দুক এটা আনি দিলোঁ হেঁতেন, কিন্তু চাইলেঞ্চ লাগে নহয়, এই কিবা বোলে নে লাইচেঞ্চ লাগে নহয়। আচ্ছা, আমাৰ এই পাচলি কটা কটাৰীখন আছে নহয়, সেইখনৰ ধাৰ আছে, নাই যদি পটাত ধাৰ কৰি ল'বা আৰু সেইখনৰে কাম চলাবা। ঠিক কৈছে, এই পাচলি কটা কটাৰীখনেৰে কেওঁতক মই ৰেপি ৰেপি কাটিম। মোক মাৰিয়ে পেলালে। হেৰা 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 হেৰা, নাকান্দিবা নাকান্দিবা, মোৰে মস্ত কইনা, বাটৰ পৰা ধৰি আনিম, এয়া কেওঁতক কেওঁতক কেওঁতক, নাকান্দিবা মোৰ বুঢ়ী কইনা। এইখন ঘৰত আৰু থাকে নেকি? একো এটা উন্নতি নাই। হেৰি, ঘৰখনতনো আকৌ কি হ'ল? ঘৰখনৰ একো হোৱা নাই, মানুহবোৰৰ অকণো মানসিকতাৰ মানে সাল সলনি নহ'ল। কিবা এটা নতুন ভাল চিন্তা কৰিব বিচাৰিছো, নাই কোনেও মানিয়ে নলয়। আরে দেশ কোর পৰা গৈ কোর পালেগে, নাই খবরই নাই, দেশৰ খবৰ ৰাখিলে কি? কোর পৰা গৈ কত পালেগে,
কটা দেখন যদি কৰবাত গুছি যায় আমি কেনেকে থাকিম আকো আপুনি কি তেতিয়া ধৰি থব নোৱাৰিলে নেকি ইয়াত আহিছে পলকি আছে হি দেতা ও দেতা ও দেতা দেখন বুলি কৰবাত গুছি গল গিৰিৰ কথা কৈ শেষ হোৱা নাই মই প্ৰগতিৰ কথা কৈছো প্ৰগতি কোন প্ৰগতি প্ৰগতি কি লিখে বহ কিমান কওক সব কব লাগিব কওক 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 হ'ব প্ৰগতি মানে পৰিৱৰ্তন এতিয়া পৰিৱৰ্তন কি পৰিৱৰ্তনৰ বাপেকৰ নাম মাকৰ নাম পৰিৱৰ্তন ক'ত থাকে সেইবোৰ নুসুধিবা হ'ব জানো দিয়ক ইয়াৰে কাৰোবাৰ চাগে ল'ৰা হ'ব মই পাগল হৈ যাম বাদ দিয়া এতিয়া সেইবোৰ মই আমাৰ ঘৰৰ গেটৰ মুখত ছিকিউৰিটি এজন ৰাখোঁ বুলি ভাবিছোঁ অহা যোৱা কৰা মানুহবোৰৰ ওপৰত চকু ৰাখিব পাৰিব ঘৰখনৰ মান সন্মানো বাঢ়িব তাকে মাক ক'লোঁ মায়েহে বুজি নাপালে মায়েও যে আৰু একদম কথাবোৰ বুজি নাপায় জানেনে মূৰ্খ বুলি ক'লেও বেয়া পায় মই জানো নহয় ডাঙৰ ডাঙৰ দোকানবোৰত যে থাকে বেগ চেগবোৰ যে চাই সেইজন থেংক গড তুমি যে বুজি পাইছা কথাবোৰ তুমি কথাবোৰ বুজি পাইছ পিটিক ভাল লাগে এজনী মাক একেকেইটা কথাকে কৈছো মায়ে একো বুজিয়ে নাপালে মাক কৈছিলো ঘৰত এনেই থকাতকে ছিকিউৰিটি গাৰ্ড হৈ থাকা নাই যিহে গালি পাৰিলে মোক অসন্ধ্যা তোমাৰ যদি ঘৰুৱা কাম একো নাথাকিলেহেঁতেন তোমাক মই ছিকিউৰিটি গাৰ্ড বনাই দিলোঁ কি ক'লে তাৰমানে মই এতিয়া সেইবোৰ পিন্ধি চকীদাৰ হ'ব লাগিব এলেংবৰ পৰা মানে মোক সেইকাৰণে বিয়া পাতি আনিছিলে নাজানা এই ঘৰখনত এই চব মানুহ থকালৈকে একো সলনি নহব চব একেই থাকিব একেই থাকিব সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ জয় জয়